সমগ্ৰ অসমতে অসমৰ বাহিৰতো এতিয়া দেখিছে নতুন দিল্লীত নয়দাত গুৰগাঁও সকলোতে আৰু ভাৰতৰ অন্য প্ৰান্তৰ লগতে বিদেশতো অসমীয়া মানুহে বিহু পাতিছে অসমবাসীয়ে বিহু পাতিছে তাৰ মাজতো কিন্তু এটা কথা ক'বই লাগিব এটা গোমা পৰিৱেশ ইয়াত এতিয়া মানুহে বিহু পাতিবলৈ আহিছে কিন্তু জুবিনবিহীন বিহুৰ কথাটো সকলোৱে অনুভৱ কৰিছে এতিয়া মঞ্চত জুবিনৰ গান বাজি আছে বিগত প্ৰায় ৩৩ বছৰ জুবিন গাৰ্গে সমগ্ৰ অসমীয়া জাতিক তেওঁৰ গীত মাত বিশেষকৈ বিহুৰ সময়ত শতাধিক বিহুৰে আবিষ্ট কৰি ৰাখিছিল গতিকে জুবিনবিহীন বিহু উকা কিবা এটা যেন ছন্দ নাই তথাপিও হাজাৰ বছৰ ধৰি অসমীয়া জাতিয়ে বিহু উদযাপন কৰি আহিছে বুকুত শিল থৈও তেনে এটা পৰিৱেশ বিহু কিন্তু বিহুত যেন কিবা এটা দুখ মই এগৰাকী বন্ধু হিচাপে নহয় সমগ্ৰ অসমীয়া জাতিৰ মনত এটা দুখ এনেকৈ আমি বিহু উদযাপন কৰিছোঁ জুবিনকো সোঁৱৰিছোঁ আৰু আমি নাথাকিলেও মই সদায় কওঁ যে বিহু যেতিয়ালৈকে থাকিব ব্ৰহ্মপুত্ৰ যেতিয়ালৈকে থাকিব জুবিন সদায় উজ্জ্বলতম নক্ষত্ৰৰ দৰে সদায় আছে থাকিব এটা জুবিনবিহীন বিহুটো অলপ কষ্টকৰ